জাৰ্নেলিজম এণ্ড মিডিয়া ইনষ্টিটিউটত হায়াৰিং কৰিছে গুৱাহাটীৰ লোকেশ্যনত ভিডিঅ' এডিটৰ, গ্ৰাফিক্স ডিজাইনাৰ, ফিমেল এংকৰ, নিউজ এডিটৰ, মাৰ্কেটিং মেনেজাৰ আৰু ইয়াৰ লগতে মাৰ্কেটিং এক্সিকিউটিভৰো ভেকেঞ্চি আহিছে। আৰু এই পোষ্টকেইটাৰ যদি আমি কোৱালিফিকেশ্যনৰ কথা কওঁ তেনেহ'লে পোষ্ট অনুসৰি কোৱালিফিকেশ্যন লাগিব। এক্সপিৰিয়েঞ্চৰ যদি থাকে ইয়াৰ লগত তেতিয়াহ'লেতো প্ৰিফাৰেঞ্চ পাই যাব। আৰু ইয়াৰ চেলাৰী বুলি ক'লে 15,000 বা 20,000ৰ ভিতৰত প্ৰভাইড কৰিব। এই যিটো অফিচিয়েল ফোন নম্বৰ আছে তাতে CV-বিলাক চেণ্ড কৰি দিব পাৰে। ইয়াৰ পিছত এছিয়ান ইনষ্টিটিউট অফ নাৰ্ছিং এডুকেশ্যনত হায়াৰিং কৰিছে ফাইনেন্স এণ্ড একাউণ্ট অফিচাৰ। কোৱালিফিকেশ্যন বুলি ক'লে CA বা ICWA, MCOM যি একাউণ্ট এণ্ড ফাইনেন্সত যদি থাকে, MBA ফাইনেন্সত থাকিলে ইলিজিবল হ'ব। আৰু মিনিমাম ইয়াত 3 বছৰ এক্সপিৰিয়েঞ্চ এটা লাগিব আৰু যি টেলি, TDS, GST যিবিলাক নলেজ হয় লাগিব। আৰু এই পোষ্টটোৰ এপ্লাই কৰাৰ লাষ্ট ডেট হৈছে 3 জুলাই 2024। তাৰ আগতে এই যিটো অফিচিয়েল ইমেইল ID আছে তাতে CV-খন চেণ্ড কৰি দিব পাৰে বা অফিচিয়েল যিটো ফোন নম্বৰ আছে তাতো কণ্টেক্ট কৰিলোঁ ইয়াৰ নটিফিকেশ্যনৰ ৰিলেটেড আৰু ইনফৰমেশ্যন জানিব পাৰিব। ইয়াৰ পিছত নগাঁৱৰ লোকেশ্যনৰ বজৰং কাৰ ৱৰ্ল্ডত ভেকেঞ্চি আহিছে ৱৰ্কশ্বপ জেনেৰেল মেনেজাৰ ছাৰ্ভিচৰ। আৰু তাত CCM ছাৰ্ভিচৰ ভেকেঞ্চি আহিছে। যিসকল ফিমেল কেণ্ডিডেটছ আছে সেইসকলেহে ইয়াত এলিজিবল হ'ব আৰু মিনিমাম 3 পৰা 4 বছৰ এক্সপিৰিয়েঞ্চ লাগিব, অট'মোবাইল ছেক্টৰত থাকিব লাগিব। আৰু তাতে অন্য ভেকেঞ্চিও আহিছে যিটো একাউণ্ট এক্সিকিউটিভ হয়, মিনিমাম 1 পৰা 2 ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ লাগিব। ইলিজিবল যদি হয় এই যিটো ইমেইল ID ওলাই আছে তাতে CV-বিলাক পঠিয়াই দিব পাৰে বা ফোন নম্বৰটোতো কণ্টেক্ট কৰিলোঁ পোষ্টবিলাকৰ ৰিলেটেড আৰু ইনফৰমেশ্যন জানিব পাৰিব। ইয়াৰ পিছত বেলতলাৰ তিনিআলি লোকেশ্যনত টিচাৰ ভেকেঞ্চি আহিছে যি PGT বায়'লজি এণ্ড PGT ফিজিক্সৰ আৰু যি ক্লাছ 11ৰ পৰা 12ৰ লৈকে পঢ়াব লাগিব। কোৱালিফিকেশ্যন ক'লে MSc বায়'লজি বা BEd যদি কৰা আছে, MSc ফিজিক্স উইথ BEd থাকিলে প্ৰিফাৰেঞ্চ পাই যাব। আৰু এপ্লাই কৰাৰ লাষ্ট ডেট হৈছে 10 জুলাই 2024 হয়। তাৰ আগতেই যিসকলে কোৱালিফিকেশ্যন মেটচ কৰিছে CV-খন এই অফিচিয়েল যিটো ইমেইল ID ওলাই আছে তালৈ আপোনালোকে চেণ্ড কৰি দিব পাৰে। ইয়াৰ পিছত আমিয়া ভৰালী নাৰ্ছিং ইনষ্টিটিউটত ভেকেঞ্চি আহিছে এছ'চিয়েট প্ৰফেচৰ, যাৰ বাবে কোৱালিফিকেশ্যন MSc নাৰ্ছিঙত হ'ব লাগিব আৰু মিনিমাম 8 ইয়াৰ এক্সপিৰিয়েঞ্চ এটা লাগিব, য'ত ইনক্লুড হৈ থাকিব 6 বছৰ টিচিং এক্সপিৰিয়েঞ্চ ইন কলেজিয়েট প্ৰগ্ৰামত থাকিলেহে ইলিজিবল হ'ব। আৰু তাতে অন্য ভেকেঞ্চিও আহিছে যাৰ এছিষ্টেণ্ট প্ৰফেচৰ আহিছে। কোৱালিফিকেশ্যন MSc নাৰ্ছিঙত থাকিব লাগিব, মিনিমাম 3 ইয়াৰ্ছ টিচিং এক্সপিৰিয়েঞ্চ হ'ব লাগিব কলেজিয়েট প্ৰগ্ৰামত। আৰু চেলাৰী বুলি ক'লে নেগ'চিয়েবল হয় আৰু এপ্লাই কৰাৰ লাষ্ট ডেট 15 জুলাই 2024। তাৰ আগতেই এই অফিচিয়েল ইমেইল ID-ত CV-বিলাক চেণ্ড কৰি দিব পাৰে বা ফোন নম্বৰ যিটো দিয়া আছে অফিচিয়েল তাতো কণ্টেক্ট কৰি ল'ব পাৰিব। ইয়াৰ পিছত ডিগবৈৰ লোকেশ্যনত কাৰ্মেল স্কুলত ভেকেঞ্চি আহিছে অফিচ ক্লাৰ্ক, যাৰ বাবে গ্ৰেজুৱেট লাগিব আৰু লগতে যি MS অফিচ টাইপিং, কম্পিউটাৰ এপ্লিকেশ্যন এইবিলাক জানিব লাগিব। এক্সপিৰিয়েঞ্চ যদি আছে ইয়াত তেওঁলোকে প্ৰিফাৰেঞ্চ দিব। আৰু তাতে অন্য ভেকেঞ্চিও আহিছে যি ফিজিকেল ট্ৰেইনিং হয়, মানে PT টিচাৰ ভেকেঞ্চি ওলাইছে। কোৱালিফিকেশ্যন BPEd বা MPEd আৰু লগতে ৰিলেভেণ্ট কোৱালিফিকেশ্যন থাকিলেই ইলিজিবল হ'ব। এক্সপিৰিয়েঞ্চ যদি থাকে ইয়াত কিন্তু প্ৰিফাৰেঞ্চ পাই যাব। আৰু যদি ইয়াৰ লাষ্ট ডেটৰ কথা কওঁ 10 জুলাই 2024 হয়। তাৰ আগতেই এই অফিচিয়েল ইমেইল ID-টো যিটো ওলাই আছে স্ক্ৰীণত তাতে CV-বিলাক চেণ্ড কৰি দিব পাৰিব।